আমাক খেজুর না লাগে, আমাক রাস্তা লাগে। খেজুর না হয় রাস্তা লাগে, রাস্তা লাগে, রাস্তা লাগে। খেজুর না হয় রাস্তা লাগে, রাস্তা লাগে, রাস্তা লাগে। প্রতিবাদর নতুন স্লোগান বিধায়কর বিরুদ্ধে। আমাক খেজুর না হয় রাস্তা লাগে, রাস্তা লাগে, রাস্তা লাগে। সমষ্টিৰ দায়িত্ব এজন নমিনীকহে দিয়ে বিধায়কে, সমষ্টি নহয় যেনিবা ইনসুরেন্সৰ পলিসিহে, নমিনী দিয়েই কাম চলাবলৈ বিচাৰে বিধায়কে। আৰু সমষ্টিত নমিনীৰে কাম চলাবলৈ বিচৰা বিধায়কজনৰ নাম সিরাজউদ্দিন আজমল। যমুনামুখৰ AIUDFৰ বিধায়কগৰাকীৰ বিৰুদ্ধে প্ৰতিবাদমুখৰ তেওঁৰ সমষ্টিবাসী, আৰু সমষ্টিবাসীৰ ৰোষত পৰি বিধায়কগৰাকী। চাৰিং পথাৰ গাঁও পঞ্চায়তৰ জলালাবাদত এনেদৰে ৰাইজে ঘেৰাও কৰিলে বিধায়ক সিরাজউদ্দিন আজমলক। রোজাৰ মাহ আহি আছে, সেয়েহে বিধায়কে আমাক খেজুৰ দি আভুৱা ভাৰিব নালাগে, আমাৰ ৰাস্তাটো ঠিক কৰি দিয়ক, ক্ষুব্ধ প্ৰতিবাদী ৰাইজৰ মন্তব্য। অহা সপ্তাহৰ পৰা ৰমজান আহিছে, আমি এইবাৰ ৰমজানত তেখেতক অনুৰোধ জনাইছোঁ, অন্ততপক্ষে আপুনি খেজুৰ নিদিব, খেজুৰ বা অন্যান্য যিবোৰ বস্তু আছে এইবোৰ বস্তু নিদিব, এইবোৰ এই বস্তুবোৰ ইমান লাগতিয়াল নহয়, কিন্তু আমাৰ যদি যাতায়াত ব্যৱস্থাটো ধুনীয়াকৈ কৰি দিয়ে তেনেহ'লে আমি বহুত উপকৃত হ'ম। তেখেতে সদনত উত্থাপন কৰক যে আমাৰ ডবকা হস্পিটেলখনত স্ত্ৰী বিশেষজ্ঞ এজন ডক্টৰ দিয়ক, আমাক খেজুৰ নালাগে, আমাক কাটা কম্বল নালাগে, আমাক কাম লাগে। সমষ্টিত হেনো সিরাজউদ্দিন আজমলৰ নমিনী আকবৰ আলী, আৰু তেওঁকে সমষ্টিৰ সমগ্ৰ দায়িত্ব দি সমষ্টিলৈ পিঠি দিয়ে সিরাজউদ্দিন আজমলে। এই অভিযোগ সমষ্টিবাসী ৰাইজৰ। 126 সমষ্টি আছে যমুনা অসমত, 126 সমষ্টিৰ ভিতৰত 125 সমষ্টিৰ বিধায়কে নিজে তেওঁৰ সমষ্টিখন চলায়, কিন্তু আমাৰ অতি দুৰ্ভাগ্যজনক বিষয় যে আমাৰ সমষ্টিখন তেখেতে নমিনীৰ হতুৱাই কামটো কৰাই আছে। যমুনা সমষ্টিৰ বিধায়ক সিরাজউদ্দিন আজমল আমাৰ এই এলেকাত বানপানীৰ পিছত এদিনো অহা নাই, তেওঁ নমিনীৰ পটাই আমাৰ খবৰ ল'বলৈ হেৰি চেষ্টা কৰি আছে, কিন্তু আমাৰ নমিনী নালাগে, আমাৰ বিধায়ক লাগে। আমাৰ আজি দাবীটো হ'ল আমাৰ বিধায়ক আমাৰ এই অন দ্য স্পট আহিব লাগে। হুজাইৰ বিন্না কান্দিটো শতাধিক ৰাইজে সমবেত হৈ পথ নিৰ্মাণৰ দাবীত বিধায়ক সিরাজউদ্দিন আজমলৰ বিৰুদ্ধে সাব্যস্ত কৰে প্ৰতিবাদ। 10 মাহ পূৰ্বে প্ৰলয়ংকাৰী বানত বিধ্বস্ত হোৱা ডবকা যমুনামুখ সংযোগী গড়কাপ্তানি পথছোৱা শীঘ্ৰে মেৰামতি কৰাৰ দাবী ৰাইজৰ। বানপানী হৈ যোৱাৰ 1 বছৰমান হৈ গ'ল, কিন্তু এদিন আহি আমাৰ ৰাইজৰ খবৰ লৈ যোৱা নাই। আমাৰ ৰাস্তা বানপানীয়ে চূৰ্ণ বিচূৰ্ণ কৰি থৈ গৈছে, ল'ৰা ছোৱালী স্কুল অহা যোৱাত বহুত অসুবিধা হৈ আছে, কিন্তু আমাৰ এই অঞ্চলৰ ল'ৰা ছোৱালীয়ে 12টা স্কুলত যাব পঢ়িব সেইটো সুবিধা নাই আমাৰ। পিছে ৰাইজে কৰা প্ৰতিবাদক বৰ এটা বিশেষ গুৰুত্ব দিয়া নাই সিরাজউদ্দিন আজমলে, ভাল কাম কৰিলে হেনো প্ৰতিবাদ হয়েই। প্ৰতিবাদ কৰাটো এইটো মানুহ ডেমক্ৰেটিক ৰাইট, প্ৰতিবাদ হ'লে ভাল, মই কি ষ্টপ কৰিব পাৰোঁ নেকি? মানুহে প্ৰতিবাদ কৰিলে কৰক, আপুনি জানে ভাল কাম কৰিলে প্ৰতিবাদ কৰে। আপুনি চাওক ইণ্ডিয়াত কি কি কাম হৈ আছে, বেয়া কামত প্ৰতিবাদ মানুহে নকৰে। অৱশ্যে সাংবাদিকক সিরাজউদ্দিন আজমলে ক'বলৈ নাপাহৰিলে তেওঁৰ হেনো সাংঘাতিক কাম, ইয়াতে কাম, তাতে কাম, য'তে ত'তে কাম কৰে, গুৱাহাটী দিল্লী সকলোতে কামেই কাম কৰি থাকে সিরাজউদ্দিন আজমলে। আৰু গুৱাহাটী দিল্লীত কাম কৰি থাকে বাবেই সমষ্টিত কাম কৰিবলৈ হেনো তেওঁৰ সময় নহয়। মইতো আহিছোঁ না, মই ইয়াত নাথাকোঁ, মইতো কাম কৰি আছোঁ গুৱাহাটী দিল্লী, মানুহ কাম লাগে না কিছুমান, মেক্সিমাম আপুনি জানে বিধায়ক সমষ্টিত থাকে, মই দিল্লী মই গুৱাহাটীত কাম কৰোঁ আৰু কাম কৰি থাকিম, মোৰ কাম চলি আছে, মোৰ কাম চলি আছে। এলিগেশ্যন আপুনি কাম আহি চাই যাওক না, আপুনি টীম আহি যাওক, আপুনি চাই যাওক মোৰ কাম। কেৱল নিৰ্বাচনৰ সময়তহে মুখ দেখুৱাই বিধায়ক সিরাজউদ্দিন আজমলে, সেয়েহে যমুনামুখ সমষ্টিৰ ৰাইজ ক্ষুব্ধ বিধায়কগৰাকীৰ বিৰুদ্ধে। ডবকাৰ পৰা দিলৱাৰ হুছেইন, নিউজ লাইভ।